গুড মর্নিং তপন, কেনেকুৱা টোপনি চোপনি? বহুত বেলেগ কাম এটা কৰি আছিলে তপনে। নাই নাই, সেইটো তেনেকুৱাতো আমি আছোঁ এতিয়া দিল্লীত বৰ্তমান, আৰু দিল্লীৰ পৰা এতিয়া যাব লাগে মানে অকণমান বেলেগ ঠাইলৈ, কিন্তু তাৰ যোৱাৰ আগতে আমাৰ কাম আছে আৰু আমাৰ ওচৰত থকা পৰচীসকলৰ কি খবৰ, পেংটো পেংটো হৈ আছে। গুড মৰ্ণিং, গুড মৰ্ণিং, ৰেডি? তোমাৰতো বাইকৰ কাম হৈ গ'ল, আমাৰ হোৱা নাই, হৈ গ'ল তাকে। অল্ড দিল্লী, অল্ড দিল্লী আমিও যাম, কিন্তু আমাক এৰি থৈ যায়, দেখিছে? সেয়ে ভাল পোৱা, সেয়ে প্ৰেম বাৰু, যি কি নহয়। আমি কালি অকণমান গৈছিলোঁ, কাম আছিলে কামখিনি কৰাবলৈ, আধা কাম হ'ল আৰু পূৰা কাম হোৱাগে নাই, আৰু মোৰ চকুটো দেখিছেনে ইপিনে কি হ'ল, মানে ছানবাৰ্ণ হৈ পেলাই চকুটো এনেকৈ বন্ধ হৈ গৈছেগৈ, এটা বহুত প্ৰব্লেম লাগি আছে, ছানগ্লাছ লগাব লাগিব, বাহিৰত যথেষ্ট ৰ'দ। তো আজি ব্লগটো আৰম্ভ কৰোঁ দিল্লীৰ পৰা। চ' হে গাইজ, হোৱাটছ আপ এণ্ড ৱেলকাম টু আৱাৰ চেনেল ইউ পি ব্লগছ। এতিয়া কাম এটা কৰোঁ, কালি অকণমান ক্লিপ অলপ আছিলে মোৰ বাৰ্থডে চেলিব্ৰেশ্যনৰ, মানে অজন্তা যিহেতু দিল্লীত থাকে জানেই আপোনালোকে, তাই সৰু এটা ছাৰপ্ৰাইজ এটা ৰাখিছিলে, সেইটো আৰু প্লাছ কি কি বাইকৰ কাম হ'ল সেইখিনি চাই লওক। তো ইয়াত আহিছোঁ মটৰচাইকেল হাউচ, আৰু এইটো হ'ল মোৰ লগৰ ল'ৰাৰ শ্বপ হয়, আৰু ইয়াতে আহি পেলাই অকণমান কাম কৰাইছোঁ, যিহেতু আমি ইয়াৰ পৰা যাম নৰ্থ ছাইডে কভাৰ কৰি পেলাই, আপোনালোকে ব্লগবোৰ চাই গমেই পাই আছে, সেইকাৰণে বাইকৰ ছাৰ্ভিচিংটো জৰুৰী, আৰু সেইকাৰণে আমাৰ গোটেইকেইখন বাইক ইয়াতে আজি ছাৰ্ভিচিং কৰাই আছোঁ। ইপিনে ইপিনে অকণমান ইভিনিং নাস্তা, আৰু ইভিনিং নাস্তাত ইয়াত আহি গৈছে দহি বল্লি, তাৰপিছত পাপৰি চাট, আৰু এইটো হ'ল ব্ৰেড টিকি গোটেইখিনি, আৰু আজ আগে ফাইনেলি ইয়াৰ পৰা দোকান মে হে। তো আমি একেলগতে ৰাইড চাইড কৰোঁ, আগতে মানে মই যেতিয়া দিল্লীত আছিলোঁ একেলগতে ৰাইড কৰোঁ, আৰু আমাৰ এটা গ্ৰুপ এটা আছে ইয়াত দিল্লীত, আৰ চি ডি আৰু প্লাছ আই এম এছ বুলি এটা ইণ্ডিয়ান মাৰ্চেলিং গ্ৰুপ হয়, ইণ্ডিয়ান মাৰ্চেলিং স্কোৱাডৰ, তো মই ইণ্ডিয়ান মাৰ্চেলিং স্কোৱাডৰ টীম মেম্বাৰ হয়, তো আমিখিনি একেলগতে আগতে মাৰ্চেলিং কৰোঁ ৰাইডিঙৰ। আৰু এইপিনে আমাৰ কেপ্টেইনে খাই আছে, দিল্লীৰ পৰা লোকেল ফাষ্ট ফুড, পুৰা মজা মজা খানা, এনেকুৱা টেষ্টি খানা ন, উজ্জ্বল আমি আহিছো মিনিষ্ট্ৰি অফ পৰ্ক, আৰু এখন হুমায়ুনপুৰ, মানে দিল্লীৰ বহুত ফেমাছ জেগা তাত আছে, মানে হুমায়ুনপুৰ বুলি কয় জেগাটো, ইয়াত আমি অকণমান বাৰ্থডে চেলিব্ৰেশ্যন কৰিম, সেইকাৰণে ইয়াৰ চব ভিতৰত ধুনীয়াকৈ বনোৱা আছে ৰেষ্টুৰেণ্ট হয়, তো এতিয়া ফটোশ্বুট চলি আছে মানে। তো এতিয়া খানা পিনা খাই লৈ দুইটাই আমি অকণমান নাইট ড্ৰাইভত ওলাই আহিছোঁ, যিহেতু বহুত দিন মানে মূৰত লগ পাইছোঁ, তো ভাল লাগিছে, আৰু এতিয়া আকৌ অজন্তাক হোষ্টেলত থ'বলৈ যাওঁ, জেনু হোষ্টেলৰ ভিতৰত যাম মোৰ হোটেল ৰুমলৈ য'ত আছোঁ, তো আছোঁ মই কৰোল বাগত। এতিয়া কামখিনি কৰাব লাগিব, বাইকৰ কামখিনি আধা হৈছে, আধা আছে, আৰু বস্তু চস্তু ল'বলৈ আছে। ঠিক আছে যোৱা, আৰু এইপিনে এই কুকুৰ ঢেৰ আছে ইয়াত,
দিয়া বাই বাই দি নেক্সট মর্নিং অল রাইট সো কাম ফিনিশ হয়ে গেল গোটেইখিনি তিনিখন বাইকৰ কাম হৈ গ'ল আৰু ইয়াৰ পৰা ওলাওঁ এতিয়া আৰু আমি যাব লাগে এতিয়া নেক্সট লাডাখৰ কাৰণে এইপিনে লক্ষিত ভাইৰ দোকান আৰু আপোনালোক যদি দিল্লীত আহে লক্ষিত ভাইক ইয়াত কাম কৰাব পাৰিব ৰয়েল এনফিল্ডৰ স্পেচিয়েলিষ্ট হৈ গোটেই কামখিনি কৰিব পাৰিব মোক মেছেজ কৰিব মই নাম্বাৰ শ্বেয়াৰ কৰি দিম নাৰায়ণত আছে নাৰায়ণ পেট্ৰল পাম্পৰ একদম কাষতে মটৰচাইকেল হাউচত বুলি নিচে চলা গা নিচে চলা গা আছে হ্যাঁ দেখো নেই মেরে পাশ হ্যাঁ না মেরে পাশ হ্যাঁ পকড় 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 লে আরে পকড় লে তো আপোনালোকে ক্লিপটো চালে আৰু চাই কেনেকুৱা পালে ক'ব আৰু বাৰ্থডে এটা চেলিব্ৰেশ্যন সৰু সুৰাকৈ হ'ল এতিয়া আমি হোটেল ৰুমৰ পৰা ওলাই এতিয়া আমি একচুৱেলি আছোঁ দিল্লীৰ কৰোলবাগ বুলি কয় এখন ডাঙৰ ঠাই আৰু ইয়াত মাৰ্কেট এৰিয়া গোটেইখন কৰোলবাগটো অৰ্জুন কাহ ইয়াকে ৰহনে ৱালো নে চলো তো অৰ্জুন ভাই মিল গৈ থে ৰাস্তে মে তো হম লোক ব্লগ কৰ ৰহে থে তো ব্লগ কৰতে কৰতে উন্হোনে পুছ লিয়া তো সোচা কি উনকো ভি ফ্ৰেম মে লে লেতে হ্যাঁ না চলো ঠিক হে ভিডিও দেখনা ফির লাইক কর দেনা আর শেয়ার করনা দোস্তোন ঠিক হে থ্যাংক ইউ সো মাচ তো দিল্লি আয়ে আর দিল্লি আকে যদি ছোলে কুলচা না খায় তো কি খায় তো এখানে আইছো আমি কৃষ্ণা স্পেশাল ছোলে কুলচা খাবলে বড়িয়াকে এটা খাই লও ভোক লাগিছে বহুত হ্যাঁ আর এপনে কি হল এপনে বেমারি মানুহ বেমারৰ অবস্থা নাই কিয়া গৈছে একদম আর এপনে পুরা পনি ভরাই ভরাই দিছে নেক্সট আৰু সকলোকে 75 ইণ্ডিপেণ্ডেণ্ট ডে শুভেচ্ছা জ্ঞাপন কৰিছোঁ আৰু ইয়াত ফ্লেগ এখন লগাই দিছোঁ বাইকত যিহেতু আজি ইণ্ডিপেণ্ডেণ্ট ডে আৰু সকলোকে 75 ইণ্ডিপেণ্ডেণ্ট ডে ওৱান্স এগেইন ভেৰি ভেৰি হেপী ইণ্ডিপেণ্ডেণ্ট ডে এতিয়া আমি আছোঁ ক'ত আছোঁ আমি আছোঁ বাইপাছ টু কৰ্ণাল মৰ্ণিং হেপী ইণ্ডিপেণ্ডেণ্ট ডে চবকে দিলছে এতিয়া হেপী ইণ্ডিপেণ্ডেণ্ট সকলো মানে আমাৰ ইণ্ডিয়ানছ ভাৰতীয় মানুহে ৰৈ থাকে এটা চেলিব্ৰেট কৰিবৰ কাৰণে যিহেতু ইণ্ডিয়ান ফ্লেগখন দেখিলেই ভাল লাগে মনটো ট্ৰাই কালাৰ দেখিলে একদম মনটো উৎসাহ এটা মটিভেট জোছ আহি যায় চ' সেই জোছতে আজি আমাৰ ভাৰত চাফাৰ আমাৰ ষ্টাৰ্ট হৈ গৈছে ৰাইট এণ্ড এতিয়াৰ পৰা যিখিনি ব্লগ পাব জাৰ্ণি পাব বহুতো ধাঁচো হেভি জাৰ্ণি হ'ব ইয়াৰ পৰা আৰু কৰ্ণালত গৈ ৰমগৈ তো ফাইনেলি আহি পাই গৈছোঁহি কৰ্ণাল আৰু কৰ্ণালত আপোনালোক যেনেকৈ কৈছিলোঁ যে অলপ কাম আছে মোৰ ৰাইডিং ফ্ৰেণ্ড এজন আছে আৰু এইপিনে চিৰাজ আৰু মই আহি পাইছোঁ বাকী দুজন আমাৰ আহি পোৱাই নাই তো এতিয়া ঘটনা এটা আৰু এটা ঘটনা হৈ গ'ল আমাৰ ঘটনা মানে চেছে হোৱা নাই ফোন গোপ্ৰটো পৰি গ'ল ন কিমান দামৰ আছিলে 28,000 আৰু 13 দিন তপনৰ এটা মানে খুব দুখ লগা মুহূৰ্ত এইটোৱে যে গোপ্ৰটো নতুন আছিলে আৰু গোপ্ৰটো পৰি গ'ল এতিয়া কি কৰা যায় ৰাস্তাত মোৰ লগতে আহি আছিলে মানে এনেকৈ ষ্টিক লোৱা আছিলে ষ্টিকডাল পোৱাত পৰি গ'ল গম নাপালে মানে বহুত দিনকে বাদ মিলাই না আৰু এই পুনীত ভাই তাত আহিছোঁ জেকেট আছে পেণ্ট আছে লাষ্ট টাইম আহোঁতেও আহি ইয়াত লৈছিলোঁহি চ' এতিয়া আপোনালোকক জেকেট পেণ্ট গ্লোভছ গোটেইবোৰ দেখুৱাম তো আপ ৰেডিঅ' দেখা নেকলে যদি কৰ্ণালত আহে কৰ্ণালত আহি পেলাই পুনীত ভাইক লগ কৰি পেলাই আপোনালোকে ৰাইডিঙৰ গোটেই বস্তুখিনি পাব কম দামত ইম্পৰ্টেড বস্তু পাব আৰু মই তলৰ নাম্বাৰটো দি দিছোঁ এই ডেছক্ৰিপশ্যনত আপোনালোকে ডাইৰেক্ট আহি পেলাই কল কৰিব মোৰ নাম ক'ব ডিস্কাউণ্টটো দি দিব বৰুণ और ये वरुण भैया हमारे टाइगर में फोटो खिंचवा रहे थे तो हमने कहा कि फोटो खिंचवाने के तो पैसे लगेंगे तो हम कह रहे हैं कि पैसे हम आप मत दो हमें दूध पिला देना तो ये भैया आज पूरा ये चार है हम लोग चार्जर आज पूरा पिएंगे दूध ताजा ताजा दूध वरुण जी दूध पिलाएंगे क्योंकि ये देखो ताजा ताजा दूध आ गया थैंक यू और रीजन ये नहीं है कि कोई है नहीं हम लोग ऐसे मजाक कर रहे हैं भाई यहां पे टाइगर फोटो खिंचवा रहे थे চ' এইবোৰ দেখিছে গোটেইখন জেকেট আৰু পেণ্ট আৰু এইপিনে আমাৰ উপমান্য এটা ধুনীয়া পেণ্ট এটা পাইছে আৰু এইটো কি কি নামটো বুজ
पुनीत भाई अपना नंबर बता दो 8396816176 एक बार और 8396816176 ये मेरा कॉन्टैक्ट नंबर है व्हाट्सएप नंबर तो नंबर तो गम पाले और जो अपना करनाल आए करनाल हरियाणा करनाल जो आए ये नम्बर फोन कर स्क्रीन तो दीसूँ आई पे डायरेक्ट कन्टेक्ट करने राइडिंग पेन्ट जेकेट सब पा जा एवेलेबल आस कम दाम पा जा যদি আপনার নাম্বারটা ফোন করব পে করে দিব বা পে নকলেও হাফ পেমেন্ট করলেও আপনার ঘর কোরিয়ার হয়ে যায় একো চিন্তা নাই অল ওভার ইন্ডিয়া অল ওভার ইন্ডিয়া ভাই কাম এটা করবো এক দুই একচুয়ালি কি হল ই নতুন পেন্ট এটা ললে রাইডিং পেন্ট ললে তো এইটো আমার এটা গাড়ি মানে বাইক চাইক মুছিবৰ কাৰণে কাম আহি যাব এখানে ফালি পেলালো কর্ণালৰ পৰা মানে পুনীত ভাই দোকান কিখন রাইডিং গিয়ার্সর তো ঘরটা আছে একচুয়ালি তারপর উলাই দিল বহু আমি গোটেখিনি এটা জ্যাকেট প্যান্ট তেনেকে লোলো আর মোর পিছত অভিলাষ আছে তো এটা আমি যাম আম্বালা সিধা আম্বালাত গিয়ে পেলে কিবা খাব লাগবে যেহেতু একু খাওয়া নাই বিরাট ভোক লাগিছে আম্বালাত খাই পেলে তারপর একদম বিলাসপুর যদি গরমা গরম আপডেটখিনি লাগে খবরখিনি যদি লাগে তেতিয়ালে আপনাদের ফলো করে লব ইউবি ব্লগস আন্ডারস্কোর অফিসিয়াল এই আইডি আহি গেছে তলত তো ফলো করে ললে গোটে আপডেটখিনি পাই থাকিব হরিয়ানা এরি এটা পাঞ্জাবৰ ভিতৰ সোমামগে অলমোস্ট আমি এটা সোমালোয়ে আৰু ধৰক এই নদীখন ক্ৰছ কৰিলে এটা এইপিনে আম্বালা য'ত মানে কেপিটেল বুলি কোৱা যায় যে হরিয়ানা আৰু পাঞ্জাবৰ দুখনৰে মানে কেপিটেল পৰে এণ্ড কথাটো ইজি কথা হয় কিন্তু বহুত কথা কিছুমান থাকে জানিবলগা হয় এণ্ড ৰাইডিং পষ্টাৰ কেনেকৈ ৰাইড কৰিব লাগে কিমান স্পীডত কৰিব লাগে এটা ডিষ্টেঞ্চ কভাৰ কৰিবলৈ হ'লে কিমান ডিষ্টেঞ্চ কভাৰ কৰিব লাগিব সেইখিনি জানিব লাগে আৰু কিছুমান চাইন থাকে ৰাইডিঙত যেতিয়া আপুনি এটা গ্ৰুপ এটা লৈ যায় বা গ্ৰুপত ৰাইড কৰে আপুনি যা তাকে ৰাইড কৰিব নোৱাৰে তো কিছুমান চাইন থাকে ৰ'ব লগা হ'লে বা পানী খাব লগা হ'লে বা গাত আছে যদি এণ্ড সদায় প্ৰপাৰ ৱে প্ৰপাৰ গিয়াৰ্ছ পিন্ধি পেলাই কৰিব লাগে যেনেকৈ আমি কৰোঁ আম্বালা আৰু আম্বালাত মানে কি হ'ল অলপ খাবলৈ ৰৈছোঁ আমি যিহেতু খোৱা নাছিলোঁ বাকী চবেই খালে আৰু তপনে মই খোৱা নাই সেইকাৰণে এইপিনে ভেজ থালি লৈ লৈছোঁ তন্দুৰী ৰুটি ডালমুখিনি পনীৰ চালাদ তো খানা পিনা হৈ গ'ল লাগিব ওলাওঁ ওলাওঁ গৈ থাকোঁ বহুত দেৰি হৈ গ'ল নাইট জাৰ্ণি নকৰোঁ বুলি ক'লেও উপায় নাই কৰিবলগা হৈ যায় কেতিয়াবা চ' এতিয়া ষ্টাৰ্টটো দিওঁ বাইকটো এইপিনে গোটেইখিনি গা চা ধুই এতিয়া ৰেডি আৰু খানা খাম একদম ভাগৰ চবৰে লাগিছে কিন্তু ন ভাগৰ ভাগৰটো লাগিছে বাৰু কি কৰিবা এতিয়া উপায়টো নাই বাৰু ঠিকে আছে হ'ব আপোনালোকে কেনেকুৱা পাইছে ভিডিঅ'টো চাই পেলাই ক'ব আৰু ভিডিঅ'টো ইয়াতে এণ্ড কৰিব মৰম দিব ছাপৰ্ট দিব আৰু ইনষ্টাগ্ৰামত ফ'ল' কৰিব লাইভ আপডেটৰ কাৰণে চ' আমি কাইলৈ ইয়াৰ পৰা আমি যাম পূৰা হিমাচল আৰু হিমাচলৰ পৰা পূৰা একদম আচল জাৰ্ণি আমাৰ ষ্টাৰ্ট হ'ব তো ব্লগটো ইয়াতে শেষ কৰোঁ আৰু যিসকলে আজি ফাৰ্ষ্ট টাইম চেনেলটো চাই আছে প্লিজ ছাবস্ক্ৰাইব কৰি পেলাই যাব কাষতে থকা বেল আইকনটো প্ৰেছ কৰি যাব চ' লগ পাম নতুন এটা ভিডিঅ' নতুন এটা কণ্টেণ্ট লৈ আজি লাগিছোঁ জয় অসম বহুত বহুত চেঞ্চৰ হৈ গৈছে মই কাটিছো দেই বাই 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 বাই